সকলোৱে ভাবে চাগে পাৰ্থনৰ ল'ৰাটো বৰ লেতেৰা কাৰণ মোৰ গাড়ীখন সদায় লেতেৰাই হৈ থাকে যি কি নহওক আৰি আজি গাড়ীখন চাফা কৰিলোঁ আৰু ৰিম্পীৰ সৈতে ওলালোঁ জে আৰ ডি ফেষ্টিভেললৈ জাকি ৰোডৰ আৰু তাৰপিছত দেখিলোঁ বহুত ল'ৰা ছোৱালী নাচিবলৈ বাকী আছে সেয়েহে ভাবিলোঁ ভাত কেইটামানকে খাই আহোঁ তো দুয়োটাই মিলি পেলাই ভাত কেইটামানকে খালোঁ আৰু তাৰপাছত আহিল আমাৰ অনুস্কা আৰু তাৰপাছতেই আহিল কাব্যশ্ৰী তো সকলোৱে একেলগে খুব এনজয় কৰিলোঁ আৰু তেনেকুৱাতে মোক মাতিলে ষ্টেজলৈ আৰু ষ্টেজলৈ মাতি নি মোক সম্বৰ্ধনা জ্ঞাপন কৰিছে আৰু এই সুযোগতে মই অৰ্গেনাইজাৰ পিণ্টু ছাৰ উৎপল ছাৰ আৰু আমাৰ মিতালী বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক ইমানখিনি সন্মান জনোৱাৰ বাবে আৰু তাৰপাছত দেখাবলৈ ওলাইছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ নৃত্য বিভিন্ন ঠাইৰ পৰা ছাত্ৰ ছাত্ৰীসকল আহিছে আৰু নৃত্য পৰিৱেশন কৰিছে এয়া আকৌ আমাৰ সুকন্যাই খুব সুন্দৰকৈ নৃত্য পৰিৱেশন কৰিলে তাৰপাছত মোক আকৌ ৰিম্পিয়ে দিলে এটা ফ্ৰুটি তাকে আমি সকলোৱে খালোঁ এটা এটা ফূৰ্তি তাকে বোলো অকণমান ভিডিঅ' কৰি ৰাখি থওঁ যি কি নহওক আজিৰ দিনটো খুবেই বেছি ভাল লাগিল তাৰপিছত আমাৰ আকৌ কাব্যশ্ৰীয়ে নৃত্য পৰিৱেশন কৰিলে খুব এটা দুখ লগা গানত আহি লৈ তাই খুব ভাগৰ লগে লগে পানী খাবলৈ বিচাৰিছে আৰু আন আন বিভিন্ন ঠাইৰ পৰা যিহেতু ছাত্ৰ ছাত্ৰীসকল আহিছে নাচিবলৈ তাকে বোলো অকণমান আপোনালোকক দেখুৱাওঁ এইবাৰ আকৌ আমাৰ অতি মৰমৰ অনুস্কাৰে নৃত্য পৰিৱেশন কৰিলে খুব সুন্দৰভাৱে এতিয়া মই দেখাবলৈ ওলাইছোঁ পৰিজিতা এয়া হৈছে পৰিজিতা এয়া তাই বহুত সৰুতেই মোৰ তাত নৃত্য শিকিছিল যদিও বৰ্তমান তাই বিশেষ এটা কাৰণত জাগিৰটাত থাকিবলগীয়া হোৱাৰ বাবে মোৰ তাত বৰ্তমান নৃত্য নিশিকে যি কি নহওক তাইৰ প্ৰতি মৰম সদায় থাকিব আৰু অনুষ্ঠানভাগ সঁচাকৈ খুব সুন্দৰভাৱে চলাই লৈ গৈছিল আমাৰ অৰ্গেনাইজাৰসকলে এয়া আকৌ দেখিছে আপোনালোকে এয়া আকৌ ছাত্ৰী নহয় দেই এয়া হৈছে ছাত্ৰীসকলৰ মাক ইমান সুন্দৰ সুন্দৰকৈ তেখেতলোকে নৃত্য পৰিৱেশন কৰিছে সঁচাকৈ বহুত বেছি এনজয় কৰিলোঁ সেই দিনটো আৰু সকলোৱে একদম যিমান পাৰে সিমান নাচিছে আৰু আমাক সকলোকে মন মোহিবলৈ চেষ্টা কৰিছে আৰু লগতে আকৌ আমাৰ অৰ্গেনাইজাৰ মিতালী মেমে নিজে বহা ঠাইতে নাচিবলৈ এৰি দিয়া নাই খুব বেছি এনজয় কৰিছে তেনেকুৱাতে আকৌ ৰিম্পী আৰু কাব্যশ্ৰীৰ ভোক লাগিল বোলো কিবা এটা খোৱায়েনো তেনেকুৱাতে কল্ড ড্ৰিংকছ খালে সিহঁতে আৰু আমি সকলোৱে মিলি কিবাকিবি খালোঁ একদম সন্ধিয়া লাগি গৈছে গৈ ৰখি আছোঁ গোটেই দিনৰ দিনটো তাইৰ নাম নপৰেহে নপৰেহে লাষ্টত গৈ পেলাই পৰিলিয়াই ৰিংকিৰ নাম আৰু তাই সদৌ শেষত নিজৰ নৃত্য পৰিৱেশন কৰিলে তাৰপাছতে আৰম্ভ হ'ল প্ৰাইজ ডিষ্ট্ৰিবিউচন আমাৰ সুকন্যা লাকি সকলোৱে প্ৰাইজসমূহ গ্ৰহণ কৰিলে আৰু তাৰপাছত ভাষণ এভাগি দিবলৈ ক'লে আৰু তাৰপাছতে আমাৰ সকলোৱে মিলি নৃত্য পৰিৱেশন কৰিলে আৰু আমিও ওলালোঁ ঘৰলৈ বুলি বাটতে একো খাবলৈ নেপালোঁ কাৰণ বৰষুণ যি কি নহওক গাড়ীৰ ভিতৰতে কেক আৰু চিপৰে পেটটো ভৰাই ঘৰলৈ আহিলোঁ আজিলৈ ইমানেই আছিলে বাই